ৰাজ্যৰ 5 মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ মৰ্যাদা প্ৰদান কৰা হ'ব এই কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা হৈছে কোন কোন মহাবিদ্যালয় লখিমপুৰ মহাবিদ্যালয় আৰু নগাঁও মহাবিদ্যালয়ক দিয়া হ'ব বিশ্ববিদ্যালয়ৰ মৰ্যাদা এয়া ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে যোৰহাটৰ জেবি মহাবিদ্যালয়কো প্ৰদান কৰা হ'ব বিশ্ববিদ্যালয়ৰ মৰ্যাদা তাৰ লগতে সৰ্বমুঠ 5খন মহাবিদ্যালয় গুৱাহাটীৰ সন্দিকৈ মহাবিদ্যালয়ে লাভ কৰিব বিশ্ববিদ্যালয়ৰ মৰ্যাদা সন্দিকৈ মহাবিদ্যালয়কো বিশ্ববিদ্যালয়ৰ মৰ্যাদা দিয়া হ'ব শিৱসাগৰ মহাবিদ্যালয়ে লাভ কৰিব বিশ্ববিদ্যালয়ৰ মৰ্যাদা এই 5 মহাবিদ্যালয়ক বিশ্ববিদ্যালয় পৰ্যায়লৈ লৈ যোৱাৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আজি এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো ৰাজ্যৰ 5 মহাবিদ্যালয়ক বিশ্ববিদ্যালয়ৰ মৰ্যাদা দিয়া হ'ব নতুন ৰাষ্ট্ৰীয় শিক্ষা নীতিৰ অন্তৰ্গত পাঠ্যক্ৰমে ব্যৱস্থা কৰা হ'ব অনাগত 2টা বছৰত পৰ্যায়ক্ৰমে উন্নীত কৰা হ'ব বিশ্ববিদ্যালয়লৈ এই 5 মহাবিদ্যালয় এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো ৰাজ্যৰ 5 মহাবিদ্যালয়ক বিশ্ববিদ্যালয়ৰ মৰ্যাদা দিয়াৰ কথা ঘোষণা কৰা হ'ল অনাগত 2টা বছৰ অৰ্থাৎ 2023ৰ ভিতৰত এই মহাবিদ্যালয় 5খনক পৰ্যায়ক্ৰমে বিশ্ববিদ্যালয় কৰা হ'ব লখিমপুৰ আৰু নগাঁও মহাবিদ্যালয় ভাল খবৰ আহিছে লখিমপুৰ আৰু নগাঁও মহাবিদ্যালয়ৰ বাবে যোৰহাটৰ জেবি মহাবিদ্যালয়ে লাভ কৰিব বিশ্ববিদ্যালয়ৰ মৰ্যাদা গুৱাহাটীৰ সন্দিকৈ মহাবিদ্যালয়কো বিশ্ববিদ্যালয়ৰ মৰ্যাদা দিয়াৰ কথা ঘোষণা কৰা হৈছে তাৰ লগতে শিৱসাগৰ মহাবিদ্যালয়েও লাভ কৰিব বিশ্ববিদ্যালয়ৰ মৰ্যাদা এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাই আছো